নুচুম কিচেনলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনাবলৈ লৈছোঁ ধুন্দুলিৰ এটা ৰেচিপি, যিটো ল'ৰা ছোৱালীয়ে একেবাৰে ভাল নাপায়, কিন্তু মই গেৰাণ্টি দি কৈছোঁ যে এই ৰেচিপিটো বনালে ল'ৰা ছোৱালীয়ে ধুন্দুলি খাব। তাৰ কাৰণে মই মুগ দালি 2 বাটি লৈ লৈছোঁ, আৰু 2 বাটি দি মই কি কৰিম পিছলৈ দেখাই আছোঁ। এইটো তিয়াই লৈছিলোঁ, একেবাৰে ফুলি গ'লগৈ। এতিয়া মই মুগ দালিখিনি, এটা বাটিৰ মুগ দালিখিনি মই এই ধৰণে পিচি ল'ম। 2টা জলকীয়া আৰু অলপ ভজা জিৰা কেইটামান দি পেলাই, আৰু অলপ নিমখ দিম, যিহেতু মই পিছলৈ আকৌ নিমখ বেছি নিদিওঁ, পিছলৈ বেছি হৈ যাব। এই ধৰণে মই গোটেইখিনি পিচি ল'লোঁ। পিচি পেলাই মই এটা বাটিত এইটো ট্ৰান্সফাৰ কৰি ল'লোঁ। এতিয়া হাতেৰে কমেও 5 মিনিটমান খুব এই ধৰণে মঠিব, পূৰা ফ্লাফি হৈ যাব। চাব অলপ ফুলি যাবগৈ। এয়া চাওক, এইখিনি পূৰা ফুলি গ'লগৈ। আৰু এতিয়া মই এইখিনি অলপ তেল দি পেলাই এইখিনি মই সৰু সৰুকৈ মই তেলত ফ্ৰাই কৰি দিম। আৰু দেখিছে নহয়, দিয়াৰ লগে লগে কিমান ধুনীয়াকৈ ফুলি গৈছেগৈ। একো মই ইয়াত বেকিং পাউডাৰ একো ব্যৱহাৰ কৰা নাই। খালি কি কৰিব, হাতেৰে কিন্তু খুব ভালকৈ ফেটি ল'ব, চামুচেৰেও নহয়, হাতেৰে ফেটিব। তেতিয়াহে এইখিনি খুব ধুনীয়া হ'ব আৰু ফুলিব। আৰু এতিয়া মই বেলেগ গেছ এটাত লৈ গৈছোঁ, আৰু এতিয়া মই এই গেছখনত এটা কেৰাহী পাতিছোঁ। পাতি পেলাই অলপ মই তেল দি লৈছোঁ, আৰু এতিয়া ইয়াত মই অলপ আজৱাইন কেইটামান দিছোঁ। আজৱাইন দিলে আমাৰ পেটৰ কাৰণে খুব ভাল হয়, সেইকাৰণে আজৱাইন দি লৈছোঁ। আৰু পিঁয়াজ দিছোঁ, আৰু এক বাটি মই যিখিনি মুগ দালি থৈছিলোঁ, এই মুগ দালিখিনি মই এই তেলতে দি দিছোঁ। এইখিনিও মই কমেই 5 মিনিটমান খুব ভালকৈ ফ্ৰাই কৰিম। ফ্লেমটো অলপ বঢ়াই পেলাই খুব ভালকৈ ফ্ৰাই কৰিম, যাতে তাৰ গোন্ধটো গুচি যায়। কাৰণ মুগ দালিৰ এটা গোন্ধ থাকে, সেই গোন্ধটো যাতে গুচি যায়, সেইকাৰণে মই খুব ভালকৈ এইখিনি ফ্ৰাই কৰি থাকিম। আৰু এই ৰেচিপিটো এবাৰ বনাবচোন, খুব ভাল লাগে খাবলৈ। ধুন্দুলি এনেই ইমান ভাল নালাগে, যিহেতু ইমান পানীয়া চব্জি। এতিয়া ধুন্দুলি আৰু আলুখিনি মই কাটি পেলাই ইয়াতে মই মিক্স কৰি দিছোঁ। মিক্স কৰি পেলাই এতিয়া মই এইখিনি খুব ভালকৈ লৰাই থাকিম। এতিয়া অলপ গেছৰ ফ্লেমটো হাই কৰি পেলাই লৰাম, যিহেতু কেঁচা চব্জিৰ গোন্ধটো অলপ মৰি যাবগৈ। এতিয়া এইখিনি খুব ভালকৈ লৰাই থাকিব। আৰু যদি মোৰ ভিডিঅ'বোৰ ভাল লাগে, প্লিজ এটা লাইক কৰি দিব। আৰু এতিয়া অলপ নিমখ দিছোঁ, অলপ নহৰুৰ পেষ্ট দিছোঁ, অলপ জলকীয়াৰ পেষ্ট দিছোঁ, আৰু হালধি দিছোঁ, জিৰা ধনিয়া পাউডাৰ দিছোঁ। বেছিক মছলাই ব্যৱহাৰ কৰিছোঁ, তেনেকৈ একো দিয়া নাই মই। আৰু এইখিনি অকল মছলা দিছোঁ, দি পেলাই এইখিনি কিন্তু ভালকৈ খালি লৰাই ল'ব। কাৰণ ভালকৈ ভাজি কৰাটো বহুত দৰকাৰী হয়। তেতিয়া কাৰণ ধুন্দুলিত এটা গোন্ধ থাকে, সেই গোন্ধটো যোৱাব লাগে ভালকৈ ভাজি কৰি পেলাই। আৰু এতিয়া মই এইদৰে এইখিনি ঢাকি পেলাই থৈ দিছোঁ। আৰু এয়া চাওক, আমাৰ পকৰিখিনিও হৈ গ'লগৈ। আৰু এতিয়া মাজে মাজে অলপ লৰাই দি থাকিম, যিহেতু দাইল আছে। দাইলটোৱে ধুন্দুলিৰ যিমান পানী ওলাব, গোটেইখিনি চব পানী শুকাই গ'লগৈ। আৰু দাইলটো এতিয়ালৈকে আমাৰ সিজা নাই। এনেইতো ধুন্দুলিৰ বহুত পানী ওলায়, কিন্তু এতিয়াও চাওক, এইটো সিজা নাই, পূৰা টান হৈ আছে একেবাৰে। ইয়াত মই অলপ পানী দিম। দিয়াৰ পিছত তেতিয়া পানী দিয়াৰ পিছত তেতিয়া দাইলখিনি অলপ সিজি যাবগৈ। মই অলপ পানী দিছোঁ, দি পেলাই এইখিনি মই ভালকৈ লৰাই মেলি আকৌ ঢাকি পেলাই থৈ দিম। আৰু এতিয়া ঢাকি পেলাই থৈ দিম। তাৰপিছত আকৌ মাজে মাজে এই ধৰণে চাম, কাৰণ হয়তো লাগি যাব পাৰে তলত, আৰু এবাৰ মই চেক কৰি চাম। আৰু এয়া চাওক, এইখিনি পূৰা সিজি গ'লগৈ। এতিয়া আমাৰ যিমান পানী অলপ দৰকাৰ, সেই সিমানখিনি পানী ইউজ কৰিম। যদি বেছি পনীয়াকৈ খাব বিচাৰে বা শুকানকৈও খাব বিচাৰে, যেনেকৈ আপোনালোকৰ ইচ্ছা, সেই ধৰণে আপোনালোকে পানী ব্যৱহাৰ কৰিব পাৰে। আৰু এইখিনি মই ইয়াত অলপ বেছি পানী দিয়াৰ কাৰণ হৈছে, কাৰণ মই পকৰিকেইটা যেতিয়া দিম, তেতিয়া পানীখিনি কিন্তু আৰু শুকাই যাব। আৰু পকৰি এতিয়া নিদিওঁ, যেতিয়া পূৰা উতলি যাব, তেতিয়াহে পকৰিখিনি মই ইয়াত দি দিম। এয়া চাওক, উতলি গ'ল। এতিয়া মই পকৰিখিনি ইয়াত দি দিছোঁ। দিয়াৰ পিছত আৰু মই 2 মিনিটমান উতলাম। 2 মিনিটমান উতলাই মই গেছ বন্ধ কৰি অলপ দেৰি মই ঢাকি পেলাই থৈ দিম। আৰু অলপ মই ইয়াত গৰম মছলা ব্যৱহাৰ কৰিছোঁ, তেতিয়াও ধুন্দুলিৰ গোন্ধটো যায়গৈ গৰম মছলা দি দিলে। আৰু এইখিনি একেবাৰে মাংস যিধৰণে আমি বনাওঁ, এই ধৰণৰ চেণ্ট হৈছে। ইমান ধুনীয়া হৈছে নহয় চব্জিখন খাবলৈ। আৰু এতিয়া মই এইখিনি গেছ বন্ধ কৰি অলপ দেৰি মই ঢাকি পেলাই থৈ দিছোঁ। এয়া চাওক, পকৰিকেইটাও ফুলি গ'ল। আমাৰ ৰেচিপি ৰেডি হৈ গ'ল। কেনে পাইছে ৰেচিপি কমেণ্ট কৰিবচোন। আৰু খুব ধুনীয়া হৈছে ৰেচিপিটো, আৰু এবাৰ বনাই পেলাই চাব।